কলা ৩০ অক্টোবৰৰ নৰসংহাৰৰ ৰায়দান। ৰঞ্জন দৈমাৰীসহ ১৪জন NDFP নেতা সদস্যক দোষী সাব্যস্ত। বেনিফিট অব ডাউটত দোষমুক্ত অভিযুক্ত মৃদুল গয়াৰী। আদালতৰ বাহিৰত NDFP জিন্দাবাদ ধ্বনি। ত্ৰিশ অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণৰ ঘটনাত জড়িত ১৫জন অভিযুক্তৰ ভিতৰত ১৪জনক আজি দোষী সাব্যস্ত কৰে CBI আদালতে, আৰু ইয়াৰ এজনক বেনিফিট অব ডাউটত অৰ্থাৎ মৃদুল গয়াৰীক দোষমুক্ত ঘোষণা কৰিছে আদালতে। ২০০৮ চনৰ ৩০ অক্টোবৰত সমগ্ৰ ৰাজ্য কঁপোৱা ধাৰাবাহিক বোমা বিস্ফোৰণত জড়িত ১৪জন NDFP নেতাকেইটাক সোমবাৰে দোষী সাব্যস্ত কৰিলে CBI আদালতে। NDFPৰ অধ্যক্ষ ৰঞ্জন দৈমাৰী, জৰ্জ বড়ো, নীলিম দৈমাৰী, জয়ন্তী ব্ৰহ্ম, অজয় বসুমতাৰী, প্ৰভাত বড়ো, ৰাজু চৰকাৰ, খৰ্গেশ্বৰ বসুমতাৰী, ৰাজেন গয়াৰী, বৈশাগী, মথুৰাম ব্ৰহ্ম, আনচাই বড়ো, ইন্দ্ৰ ব্ৰহ্ম আৰু লোক বসুমতাৰী। এই ১৪জন লোকক দোষী সাব্যস্ত কৰা হ'ল কলা ৩০ অক্টোবৰৰ ভয়ংকৰ নৰসংহাৰৰ ঘটনাত জড়িত থকাৰ অভিযোগত। আনহাতে এই বিস্ফোৰণত জড়িত থকাৰ অপৰাধত দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ থকা মৃদুল গয়াৰীৰ বিৰুদ্ধে কোনো তথ্য প্ৰমাণ দিব নোৱাৰিলে CBI। মৃদুল গয়াৰীক বেনিফিট অব ডাউট দি আদালতে ঘোষণা কৰিলে দোষমুক্ত বুলি। এক্সপ্ল'ছিভ ছাবষ্টেঞ্চ এক্টৰ 3(4) ধাৰাটো তেওঁলোকক অভিযুক্ত পাইছে। মৃদুল গয়াৰী, ৰাজেন গয়াৰী নিজৰ ভায়েক, তেওঁক বেনিফিট অব ডাউটত আজি মুকলি কৰি দিছে, আৰু বাকী এই যিকেইটা অফেন্সত তেওঁলোকক আজি দোষী সাব্যস্ত কৰিলে তাৰ চেণ্টেঞ্চ হিয়াৰিঙৰ কাৰণে অহা ৩১ তাৰিখে কোৰ্টত আকৌ তেওঁলোকক আহে বুলি কোৱা হৈছে। ৩০ তাৰিখে এতিয়া ১৪জন থাকিলে। লক্ষণীয় যে গুৱাহাটী, কোকৰাঝাৰ, বৰপেটা আৰু বঙাইগাঁৱত NDFPয়ে সংঘটিত কৰা এই বোমা বিস্ফোৰণৰ ঘটনাত ৮৮জন লোক নিহত আৰু ৫ শতাধিক লোক আহত হৈছিল। আদালতে এই বোমা বিস্ফোৰণত জড়িত মূল অভিযুক্ত ৰঞ্জন দৈমাৰীক দোষী সাব্যস্ত কৰাৰ পিছতেই তেওঁৰ অন্তৰ্বৰ্তীকালীন জামিন বাতিল কৰে আদালতে। ইয়াৰ পিছতেই আৰক্ষীয়ে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ লৈ যায় NDFPৰ অধ্যক্ষজন। আদালতলৈ লৈ যোৱাৰ সময়ত এই ৰায়ৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত আবেদন জনাব বুলি মন্তব্য কৰে ৰঞ্জন দৈমাৰীয়ে। Except Mridul Goyari, we all are convicted. ইফালে আদালতে দোষী সাব্যস্ত কৰা ৰঞ্জন দৈমাৰীসহ ১৫জন অভিযুক্তক আদালতৰ পৰা কাৰাগাৰলৈ লৈ যোৱাৰ সময়ত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয়। ৰায়দানৰ সময়ত পুৱাৰে পৰা উপস্থিত থকা ৰঞ্জন দৈমাৰীৰ সমৰ্থকসকলে আৰক্ষীৰ উপস্থিতিতে NDFP জিন্দাবাদ, NDFP লং লাইফ ধ্বনি দিবলৈ আৰম্ভ কৰে। আদালত চৌহদৰ বাহিৰত থকা ৰঞ্জন দৈমাৰীৰ ভগ্নী অঞ্জলি দৈমাৰীয়ে কয়, আদালতৰ এই ৰায়দানে শান্তি আলোচনাত ব্যাঘাত জন্মাব। তেওঁলোকক এইটো কেছ থকাৰ পিছতো ভাৰত চৰকাৰে চিজ ফায়াৰ এগ্ৰিমেণ্ট কৰি তেওঁলোকৰ লগত পিচ প্ৰচেছ অব্যাহত ৰাখিছে। এতিয়াও তেওঁলোকৰ লগত আলোচনা চলি আছে। এইটো যিটো কনভিকশ্যন আৰু পিচ প্ৰচেছ, এই দুটা পেৰেলেলি কেতিয়াও যাব নোৱাৰে। সোমবাৰে দোষী সাব্যস্ত হোৱা ৮৮গৰাকী অভিযুক্তৰ শাস্তি ঘোষণা কৰা হ'ব অহা বুধবাৰে। এইসকল অপৰাধীৰ পৰ্যাপ্ত শাস্তি হ'ব পাৰে মৃত্যুদণ্ড অথবা যাৱজ্জীৱন কাৰাদণ্ড। কেমেৰা পাৰ্চন সুনীত আৰু পংকজ চলচলিৰ সৈতে ঋত্বিক কৌশিক আৰু অগ্নি গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।